আপুনি চাই আছে বন্দে মাতাৰম আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস বৰ্ণাঢ্য ৰূপত উদযাপন কৰা হৈছে দেশজুৰি দেশৰ চুকে কোণে কেৱল স্বাধীনতাৰ উষা খানাপাৰাতো কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে স্বাধীনতা দিৱস য'ত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই পতাকা উত্তোলন কৰি বৰ্তমান ৰাজ্যবাসীক সম্বোধন কৰি আছে আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰভাৱে নিৰ্ধাৰিত স্থানতহে জমা দিব তেতিয়া পানীৰ বহনক্ষম ক্ষমতা বৃদ্ধি হ'ব এইবাৰ অসম বিধানসভাত নগৰত থকা প্ৰাকৃতিক জলাশয়সমূহ আমি যাতে সংৰক্ষণ কৰিব পাৰোঁ তাৰ বাবেও এক বিশেষ আইন আমি অনাৰ বাবে প্ৰস্তাৱ কৰিছোঁ মেঘালয়ৰ পৰা অহা পানীক দ্বীপৰ বিল আৰু শিল খাকু বিললৈ কেনেকৈ আমি লৈ যাব পাৰোঁ তাৰ বাবেও এখন বিশেষজ্ঞ কমিটি গঠনৰ বাবে আমাৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু চৰকাৰী প্ৰচেষ্টাৰ পিছতো মই এটাই ক'ম যে চিভিক চেঞ্চেহে আমাৰ জীৱনলৈ আমাৰ মহানগৰীয় জীৱনলৈ নাটকীয় পৰিৱৰ্তন আনিব পাৰে নলাৰ মুখতে ঘৰ নিৰ্মাণ নকৰি নলা নৰ্দমা ৰোধ নকৰি আমি যেতিয়া চিভিক চেঞ্চৰ পৰিচয় দিম প্লাষ্টিকসমূহ আমি যেতিয়া নিৰ্ধাৰিত স্থানতহে পেলাবলৈ আৰম্ভ কৰিম বিশ শতাংশ কৃত্ৰিম বানপানী লগে লগেই হ্ৰাস পাব মই বিশ্বাস কৰোঁ যে আমাৰ ৰাইজে মোৰ আটাইকেইটা আহ্বানলৈ দৃষ্টি নিক্ষেপ কৰিব পৰিয়াল পৰিকল্পনাই হওক জনগাঁথনিৰ ভাৰসাম্য ৰক্ষা কৰাই হওক সত্ৰসমূহলৈ উদাৰ আৰ্থিক সাহায্যই হওক অমৃত বৃক্ষ আন্দোলনলৈ বৰঙণিয়েই হওক দুৰ্নীতি নিবাৰণ কৰ্মযজ্ঞক নিজক নিয়োজিত কৰাই হওক বা চিভিক চেঞ্চেৰে নগৰীয়া জীৱন পৰিচালনা কৰাই হওক প্ৰত্যেকটো আহ্বানক আপোনালোকে যথোচিত গুৰুত্ব দিব বুলি মই নিশ্চয় আশা কৰিম শ্ৰদ্ধা ৰাইজ সাংস্কৃতিক পৰিচয় অবিহনে অসমীয়া জাতিৰ পৰিচয় নাই বিহু ঝুমুৰ বাগৰুম্বা এই নৃত্যসমূহে আমাৰ জাতীয় জীৱনক এক প্ৰাণ দিয়ে পৰিচয় দিয়ে এনেধৰণৰ গান নাচৰ মাজতেই অসমীয়াই দুৰ্যোগ পাহৰি পেলায় বানৰ কষ্ট পাহৰি পেলায় আৰু নতুন ধৰণে নিজক জীয়াই ৰখাৰ বাবে প্ৰতি বছৰে সংকল্প গ্ৰহণ কৰে আমাৰ বাপতি শাহোন বহাগ বিহুক বিশ্বৰ মানচিত্ৰলৈ লৈ যোৱাৰ পিছত এই বছৰ আমি অসমৰ চাহ জনগোষ্ঠীয় লোকসকলৰ ঝুমুৰ নৃত্যক বিশ্ব মানচিত্ৰলৈ লৈ যোৱাৰ বাবে এক প্ৰচেষ্টা আৰম্ভ কৰিছো নৱেম্বৰ ডিচেম্বৰ মাহত আঠশ বাগিচাৰ আঠশ ছোৱালীৰ ঝুমুৰ নৃত্যই গুৱাহাটীক মোহিত কৰাৰ আমি পৰিকল্পনা কৰিছো মই আপোনালোকৰ পুনৰ এবাৰ আমাৰ চৰকাৰৰ এই মহতোমহীয়ান প্ৰচেষ্টা জাতি গঠনৰ প্ৰচেষ্টাক আশীৰ্বাদ কৰাৰ বাবে আহ্বান জনাম শ্ৰদ্ধা ৰাইজ অজস্ৰ ভাৰতীয়ৰ ত্যাগৰ ফল হৈছে আমাৰ স্বাধীনতা শ্বহীদ কনকলতা বৰুৱাৰ আত্মবলিদানে আমাক আজিও উদ্বাউল কৰে কি ধৰণে এগৰাকী সৰু ছোৱালীয়ে তিৰংগ পতাকাখনক বুকুত খাৱটি গুলি নিজৰ বুকুত সাৱটি লৈছিল সি আমাৰ বাবে এক অনন্য সাহসৰ আৰু প্ৰেৰণাৰ উৎস কনকলতা বৰুৱাৰ নামত গহপুৰত এখন ৰাজ্যিক বিশ্ববিদ্যালয় স্থাপনেৰে আমি মহান অসমীয়া সন্তানগৰাকীক কৃতজ্ঞতা জনাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছো আজি স্বাধীনতাৰ তিৰংগ পতকাৰ তলত থিয় হৈ মই পুনৰ এবাৰ অসমৰ প্ৰতিগৰাকী স্বাধীনতা সংগ্ৰামৰ শ্বহীদলৈ মই মোৰ শ্ৰদ্ধা নিবেদন কৰিছো শ্বহীদ কনকলতা বৰুৱা মুকুন্দ কাকতি আমাৰ জীৱনৰ প্ৰেৰণা আমাৰ সাহসৰ উৎস মই আশা কৰো স্বাধীনতা সংগ্ৰামৰ সেই বীৰত্বৰ কাহিনীয়ে ভাৰতবৰ্ষ আৰু অসমৰ নতুন প্ৰজন্মক সদায় প্ৰেৰণা দি যাব আমাৰ সকলোৰে উপৰি পুৰুষসকলৰ প্ৰচেষ্টাত আমি স্বৰাজ লাভ কৰিছিলো এতিয়া আমাৰ সন্মুখত লক্ষ্য হ'ল স্বৰাজক নতুন অৰ্থ আৰোপ কৰি তাক মহিয়ান কৰি তোলাৰ মই আহ্বান জনাম আমি সকলোৱে যেন অহু পুৰুষাৰ্থ কৰি আমাৰ স্বৰাজক এক প্ৰাপ্তিৰ উচ্চতম শিখৰলৈ লৈ যাওঁ সমৰ্পিত মনোভাৱেৰে দেশ মাতৃৰ সেৱাত আমি আত্ম উৎসৰ্গাৰ বাবে সংকল্পবদ্ধ হোৱাৰ পবিত্ৰতম খেলটো হৈছে আজিৰ এই স্বাধীনতা দিৱস পবিত্ৰ তিৰংগৰ পতকাৰ তলত থিয় হৈ আমি পুনৰ এবাৰ সমৰ্পিত মনোভাৱেৰে দেশ মাতৃক সেৱা কৰাৰ বাবে সংকল্প গ্ৰহণ কৰিছো শেষত অম্বিকাগিৰি ৰাইচৌধুৰীৰ এটা কবিতাৰ মাধ্যমেৰে আমি সকলোৱে দেশ মাতৃক বন্দনা কৰিম আত্মদানেৰে আত্মলভিম মহামানৱীয় স্তম্ভ কৰিম এই আজি সেই পনৰ দিন দুৰ্বলতাক ধ্বংস কৰিম দেশ জাতিৰ মান ৰক্ষা কৰিম আমি স্বাধীন আমি স্বাধীন আমি এক আমি এক গোট অভিনন্দন জনাইছো ধন্যবাদ জয় হিন্দ বন্দে মাতৰম জয় আই অসম ইতিবাচক আৰু দূৰদৰ্শী চিন্তাৰ বাবে ধন্যবাদ জনাইছো মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া Now, the parade commander, DSP Probationer Birdie Boro, is marching towards Honorable Chief Minister of Assam to seek his permission to start the march past. কুচকাৱাজ পৰিৱেশনৰ অনুমতি গ্ৰহণ কৰি উপ অধীক্ষক বাৰ ডি বড়ো এতিয়া নিজ স্থানলৈ উভতি গৈছে আমি এতিয়া সকলোৱে উপভোগ কৰিম আকৰ্ষণীয় কুচকাৱাজ নেতৃত্ব বহন কৰিছে উপ আৰক্ষী অধীক্ষক বাৰ ডি বড়ো দুহেজাৰ বাইছ চনত অসম আৰক্ষী সেৱাত নিযুক্তি লাভ কৰিছিল দিল্লী বিশ্ববিদ্যালয়ৰ অধীনত ছেইণ্ট ষ্টিফেন্স কলেজৰ পৰা দৰ্শনৰ স্নাতক বৰ্তমান খানাপুৰৰ পৰা বিশেষ সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম